মাজুলী নৈপৰীয়া ৰাইজক স্বাস্থ্যসেৱা আগবঢ়াবৰ বাবে মাজুলী নৌকা স্বাস্থ্যসেৱা নিৰ্মাণ কৰা হৈছিল আৰু যিখন নৌকা স্বাস্থ্যসেৱাত আচলতে লেবৰেটৰীৰ পৰা আৰম্ভ কৰি সকলো ব্যৱস্থা উপলব্ধ আছিল কিন্তু বৰ্তমান সময়ত আজিৰ দিনটোত সকলোকৈ দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে। 11জনকৈ ব্যক্তিৰ প্ৰাণ বৰ্তমান 11জনকৈ ব্যক্তিৰ প্ৰাণ ৰক্ষা কৰিবলৈ সক্ষম হৈছে। এই নৌকা স্বাস্থ্যসেৱাৰ যিখন নাও আছিলে যিখন নাৱে মাজুলীৰ চৰ চাপৰিসমূহত বসবাস কৰি থকা লোকসকলক স্বাস্থ্য সেৱা প্ৰদান কৰি আহিছিলে সেই নাওখনেই পাৰ্কোবাইনত লাগি বৰ্তমান সময়ত ভাগি গৈছে আৰু তাৰ ফলত নাওখনত পানী সোমাইছে। কিমান সময়ত এই ঘটনাটো সংঘটিত হ'ল, কেইজন লোক আছিলে নাওখনত? নাওখনত আমাৰ 11জনে আছিলে। আমাৰ নাওখন মানে ৰাতিপুৱা 5:30 বজাত মানে 5টা পাৰ হৈছে আৰু তেতিয়া আমি নাওখন মানে খুলিবলৈ লৈছোঁ। খুলিবলৈ মানে জাষ্ট ওলাইছোঁ আৰু ওলাই এইখিনি মানে বাম দেখি মানে নাওখন ঘূৰা অট'মেটিক ঘূৰি গ'ল। নাওখন ঘূৰি গৈ মানে জাষ্ট অকণমান লাগিছে এই ছাইডটো, অকণমান মানে ডেমেজ আছিলে ছাইডটো, এইখিনিতে লাগি মানে কাঠটো পচি আছিলে সেইটো কাৰণে অকণ সোমাই গ'ল পানী। কিমান চনৰ পৰা স্বাস্থ্যসেৱা আগবঢ়াইছিলে মাজুলীৰ চৰ চাপৰিত থকা ৰাইজক? আমাৰ মাজুলীটো হেৰিৰ পৰা ষ্টাৰ্ট হৈছে, আপোনাৰ 2009 চনৰ পৰা ষ্টাৰ্ট হৈছিলে। কিন্তু এই নাওখন আমাৰ 2010 চনৰ আপোনাৰ জুন জুলাই মাহত তেনেকুৱা মানে আমি এইখন নাও উলিয়াইছোঁ মানে বনাই মেলি। কোনে চলাই আছিলে এই, কোন কাৰ আণ্ডাৰত আছিলে? এই চিনিয়াৰ আণ্ডাৰত আছিলে, এন জি অ' হয়। নিশ্চিতভাৱে আজিৰ চামগুৰিত এই নাওখনে ৰখা হৈছিলে যোৱাকালি, যিহেতু কৰটিপাৰ পঞ্চায়তৰ অন্তৰ্গত চামগুৰি গাঁৱত স্বাস্থ্যসেৱা তেওঁলোকে প্ৰদান কৰিছিলে ইয়াৰ ৰোগীসকলক। আৰু বৰ্তমান সময়ত দেখা পোৱা গৈছে যে অতি দুৰ্ভাগ্যজনকভাৱে পুৱাই এই ঘটনা সংঘটিত হৈছে। অতি নিষ্ঠাৰে মাজুলীৰ চৰ চাপৰিলৈ গৈ ৰোগীসকলক তেওঁলোকে স্বাস্থ্যসেৱা প্ৰদান কৰি আহিছে আৰু এই ক্ষেত্ৰত আচলতে সকলোৱে চামগুৰি গাঁৱৰ সকলোৱে এই নাওখনৰ পৰা ঔষধৰ পৰা আৰম্ভ কৰি সকলো উলিয়াই বৰ্তমান সময়ত পাৰলৈ আনিছে উদ্ধাৰ কৰি, আৰু যিসকল স্বাস্থ্যকৰ্মী থাকে তেওঁলোককো উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। 11জনকৈ লোক আছিলে, অতি আপুনি আছিলে সেই সময়ত? সেই সময়ত আছিলোঁ, নাওখন যেতিয়া গুচি গ'ল এৰি দিয়াৰ পাছতে আপোনাৰ ভটিয়াই গৈ পেলাই অকণমান পাক মাৰি পাকোপানী কিছ আছিলে তাত লাগি পেলাই নাওখন মানে ডুবি গৈছিলে। কিন্তু এটাই ধন্যবাদ দিছোঁ আপোনাৰ ড্ৰাইভাৰজনক, ড্ৰাইভাৰজনে কি গুৰিয়ালজনে আপোনাৰ মানে যদি সিফালে গুচি গ'লহেঁতেন আজি বৰ সংকটজনক হ'লহেঁতেন। ঈশ্বৰে কেনেকৈ তেখেতক এনেকৈ জ্ঞানটো দি এইফালে লগাই দিলে নাওখন, তেতিয়া সেই ইয়াত লাগি যোৱাৰ কাৰণে ধৰি লওক আজি মানুহ সকলো প্ৰাণ বাচিল। নহ'লে আপুনি চাওক যিখন নৈ বৈ আছিলে এক চুট গুচি যোৱাহেঁতেন, নাও গ'লহেঁতেন মানুহ আজি ইমান টাইমলৈ হয়তো বহুতখিনি পৰিৱেশ বেয়া হৈ গ'লহেঁতেন, বহুতখিনি দুখৰ বিষয় হৈ গ'লহেঁতেন। কাৰণ যিহেতু ডক্টৰসকলে আমাক উজনিৰ পৰা নামনিলে, আমাৰ গাঁওপৰীয়া নৈপৰীয়া ৰাইজক ঔষধ দি আহিছিলে, তেখেতলোকৰ আজি ঘটনাটো ঈশ্বৰে ইমানতে যে কৃপা কৰিলে আমি সেইটোকে ভগৱানক আগলৈকো চিন্তা কৰিছোঁ। কোনোবা এজন কিবা হয় মৰিলেই ভাল আছে, কিন্তু ডক্টৰসকলক যাতে এইখিনি বিপদত নেপেলায় আমি সেইটোকে ভগৱানক আমি প্ৰাৰ্থনা জনাইছোঁ। নিশ্চিতভাৱে আচলতে দুৰ্গম অঞ্চলসমূহত গৈ এই নৌকা স্বাস্থ্যসেৱাই ৰোগীসকলক চৰ চাপৰিত বসবাস কৰা নৈপৰীয়া ৰোগীসকলক স্বাস্থ্যসেৱা প্ৰদান কৰি আহিছিলে আৰু যিসমূহ ঔষধ বৰ্তমান সময়ত এই নৌকা স্বাস্থ্যসেৱাখনৰ পৰা অনা হৈছে মই দেখুৱাইছোঁ যে কাষতে এইসমূহ ৰখা হৈছে আৰু চামগুৰি গাঁৱৰ ৰাইজে এইসমূহ পাৰলৈ আনি ইয়াত থোৱাৰ ব্যৱস্থা কৰিছে। এনেদৰে এতিয়া ঔষধসমূহ ৰাখি থোৱা হৈছে আৰু যিখন নাও আছিলে সেই নাওখনো, ভ্ৰাম্যমান নাওখনো বৰ্তমান সময়ত নৌকা সেৱা স্বাস্থ্যসেৱা নাওখনো বৰ্তমান সময়ত আচলতে ডুবি গৈ পানী সোমাই গৈ আছে, যাৰ ফলত পিছৰ যিটো অংশ এই অংশটো বৰ্তমান সময়ত অধিক তললৈ বহি গৈ আছে। আৰু মাজুলী জিলাৰ যিসমূহ চৰ চাপৰি আছে সেই চৰ চাপৰিত থকা সকলো লোককে চিকিৎসা প্ৰদান কৰি আহিছিল। আচলতে 11জন লোক আছিল, যেনে তেনেহে প্ৰাণ বাচিলে। তেখেতসকলে যেতিয়া নাও উজাই আনি বালিত লাগি বেডিং পিঠিত লৈ আমাক মাৰিছে আমাক ৰক্ষা কৰক, তেতিয়া আমি দুটা মানুহ নাও লৈ আনি তেখেতসকলক ইয়াত পাৰ তুলি আকৌ বস্তু সামগ্ৰীখিনি আমি ইয়ালৈ কঢ়িয়াই দিছোঁ। আমাৰ গাঁও গোটেই ল'ৰাবিলাকে হুলস্থুলীয়া পৰিৱেশ, হুলস্থুলীয়া পৰিৱেশ হৈছে আৰু হয়। আমি গম নাপাওঁ ৰাইজে বস্তু উঠোৱাৰ পাছতহে মই পাইছোঁহি, গতিকে দেখি পেলাই বৰ আচৰিতেই পাইছোঁ, মানে বহুত আচৰিতজনক ঘটনা। গতিকে মানুহখিনি যে বাচি গ'ল সেইটোৱে আমি ঈশ্বৰৰ ওচৰত ধন্যবাদ মানিছোঁ। সা সম্পত্তি যে যাওক কিন্তু মানুহকেইটা বাচক, বাচি লওক। নাওখন কমাণ্ডে ইমান ডুবি নাছিলে, তেখেতসকলে নামি অহা ইয়াৰ পাৰলৈ উঠাৰ পাছত লাহে লাহে বহি গৈ আছে গুৰিটো, আগটো দাং খাই যাব বোলো, আগটোলৈ বেটেৰী চেটেৰীবিলাক ক'ত আছে বোলে, বেটেৰীখিনি তল নাযায় যদি আপোনালোকে আহক বা বামত উঠক। আৰু এটা কথা কি, এনেকুৱা ঈশ্বৰে তেখেতলোকক বচাই দিছে, আপোনালোকে চাগে এই বালিটো নাছিলেই, এই বালিটো ৰাতিপুৱা পটককৈ ওলাই গ'ল কিন্তু
এইটো নৈ মাজত চাওক বালিটো কেনেকুৱা, কিমান এটা তল গৈ আছিলে। ভগৱানে বচাব লাগে যে তেখেতলোকক বহুত মানুহক বচাই থৈছেতো, সেইটো কাৰণে একো এটা বিপদ হোৱা নাই, মেডিচিনো তেনেকৈ লছ হোৱা নাই, বাইক চাইজাৰ যিখিনি সামগ্ৰী অকল চাউল অৱস্থা তিতি গৈছে আৰু বাকী তেনেকুৱা লছ হোৱা নাই। চাউল বস্তাটো পেলাই দিয়াতকৈ কিছুমান ওচৰ চুবুৰীয়া মানুহক দি দিছে আৰু তিতি গৈছে। নিশ্চিতভাৱে আচলতে নৌকা স্বাস্থ্যসেৱাখনত থকা সকলো চিকিৎসাকৰ্মীয়ে অতি নিষ্ঠাৰে দীৰ্ঘদিন ধৰি প্ৰায় 2011 চনৰ পৰাই সেৱা আগবঢ়াইছে মাজুলীৰ চৰচাপুৰীসমূহত থকা লোকসকলক। আৰু বৰ্তমান সময়ত নৌকা স্বাস্থ্যসেৱাৰ যি নাওখন ভাগি গৈছে আৰু ভাগি যোৱাৰ ফলতে পানী সোমাইছে আৰু সামগ্ৰী কৰ্তিপাৰ পঞ্চায়তৰ অন্তৰ্গত সামগ্ৰী গাঁৱত বৰ্তমান সময়ত এই নৌকা এম্বুলেঞ্চখন ৰাখি থোৱা হৈছে। গতিকে এক দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে। মাজুলীৰ স্বাস্থ্য যিসমূহ নৈপৰীয়া ৰাইজ তেওঁলোকৰ স্বাস্থ্যসেৱাৰ বাবে যিখন নৌকা এম্বুলেঞ্চ নৌকা স্বাস্থ্যসেৱা নিৰ্মাণ কৰা হৈছিল সেই নৌকা স্বাস্থ্যসেৱাখন বৰ্তমান সময়ত ভাগি যোৱাৰ বাবে পানী সোমাইছে। আৰু ইয়াত থকা যিসকল স্বাস্থ্যকৰ্মী চিকিৎসাকৰ্মী তেওঁলোকক ইতিমধ্যে 11 লোক ইতিমধ্যে সুকলমে উদ্ধাৰ হৈছে। দৰৱ ঔষধসমূহো গাঁৱৰ ৰাইজে মিলি এই পাৰলৈ আনিছে আৰু বৰ্তমান সময়ত সকলোৱে এটাই আহ্বান জনাইছে যাতে পুনৰ এই নৌকা স্বাস্থ্যসেৱা পুনৰ গঠন কৰক আৰু নিৰ্মাণ কৰক আৰু যাতে সকলোৱে নৈপৰীয়া ৰাইজে পুনৰ চিকিৎসা সেৱা লাভ কৰে তাৰ বাবে সকলোৱে এই মুহূৰ্তত আহ্বান জনাইছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।